হেল্ল' ষ্টুডেণ্টছ আগৰ ক্লাছত মই তোমালোকক কাউৰী আৰু কুলি পাতটোৰ প্ৰথম পৃষ্ঠাটো পঢ়ুৱাইছিলোঁ আজি মই বাকীখিনি পঢ়ুৱাই দিম তোমালোকে পাইছিলা যে এখন হাবিত কাউৰী আৰু কুলি বাস কৰিছিল দুয়োটাৰে মাজত বৰ ভাল বন্ধুত্ব আছিল দুয়োটাই সদায় একেলগেই থাকে গছৰ ডালত পৰি দুয়োটাই ডালে ডালে জঁপিয়াই আনন্দ কৰে বসন্ত ঋতু আহিলেই কুলিয়ে সুমধুৰ চৰত গীত গায় কাউৰীটোৱে তেতিয়া মগ্ন হৈ কুলিৰ গীত শুনে এনেকৈয়ে কাউৰী আৰু কুলিয়ে দিনবোৰ পাৰ কৰিছিল হাবিখনৰ সকলো জীৱ জন্তুৰ মাজতে কাউৰী আৰু কুলিৰ বন্ধুত্বৰ বিষয়ে নানান চৰ্চা চলিছিল কিছুমানে এই বন্ধুত্ব দেখি বৰ ভাল পাইছিল আন কিছুমানে আকৌ ঈৰ্ষাত ছাটি ফুটি কৰিছিল চকু চৰহা কিছুমানে এই বন্ধুত্বত কেনেকৈ বিচ্ছেদ আনিব পাৰি তাৰেই চিন্তা কৰিছিল কাউৰী আৰু কুলিটো বাস কৰা সেই গছজোপাৰ ওচৰতে আন এজোপা গছত এটা বুলবুলি চৰাই বাস কৰিছিল তাৰ সদায় এটাই কথা কাউৰীৰ লগত থাকোঁতে থাকোঁতে কুলিয়ে এদিন গান গাবলৈ পাহৰি যাব সেইদিনা বুলবুলিটোৰ বৰ ভাল লাগিব ফাটৌ আৰু মইনাৰ মাজতো একেই কথা ফাটৌয়ে কৈছিল কুলিটো সদায় কাউৰীৰ লগত থাকোঁতে থাকোঁতে এদিন নিজৰ কোমল মাত পাহৰি কাউৰীৰ কৰ্কশ মাতটো ল'বগৈ সংগত থকাৰ ফল এদিন কুলিটোৱে পাবই ফাটৌৰ কথা শুনি মইনাই কৈছিল এনেকুৱাওতো হ'ব পাৰে কুলিৰ লগত দিনে ৰাতিয়ে থাকি কাউৰীয়ে নিজৰ কৰ্কশ মাতটো এৰি কুলিৰ দৰে মিঠা মাত মাতিবলৈ লৈছে গছজোপাৰ ওপৰত টোপনিয়াই বহি থকা এটা ফেঁচাই সিহঁতৰ কথাবোৰ শুনি আছিল পেটে পেটে সিও বিচাৰিছিল কুলি আৰু কাউৰীৰ বন্ধুত্বৰ মাজত ফাট মেলাটো লাহেকৈ চকু দুটা মেলি ফেঁচাই ক'লে মোৰ সন্দেহ হয় ইহঁতৰ বন্ধুত্বত নিশ্চয় কিবা ষড়যন্ত্ৰ আছে মই ইয়াক অনুসন্ধান কৰিম ফেঁচাই সদায়ে নিজকে বৰ বুদ্ধিমান বুলি ভাবিছিল সেয়েহে কথাষাৰ কৈ সি বিজ্ঞৰ দৰে এটা ধুনীয়া হাঁহি মাৰিলে ফেঁচাটোৱে তাৰ অনুসন্ধানৰ কাম আৰম্ভ কৰিলে কিছুদিনৰ পিছত কাউৰীয়ে এডাল দুডালকৈ গোটা গোটাই তাৰ বা সাজিবলৈ ধৰিলে কুলিৰ কোনো খবৰেই নাই গছৰডালত বহি সি গান গোৱাত ব্যস্ত ফেঁচাটোৱে ওচৰ চাপি আহি কাউৰীক সুধিলে কিহে বন্ধু তোমাৰ সখী কুলিক দেখা নাই যে কেনিবা ফুৰিবলৈ গৈছে নেকি কাউৰীয়ে উত্তৰ দিলে আমৰ ডালত বহি গীত গোৱাৰ অভ্যাস কৰি আছে চাগে ফেচাই পুনৰ সুধিলে তুমি বাৰু কেতিয়াবা পুলিৰ বাঁহটো দেখিছানে কেতিয়াবা তোমাক তেওঁৰ বাঁহলৈ নিমন্ত্ৰণ দিছেনে কাউৰীটোৱে ভাবিবলৈ ধৰিলে হয়তো কুলিয়ে দেখোন কেতিয়াও মোক নিজৰ বাঁহলৈ মতাই নাই নিজৰ বাঁহৰ বিষয়ে কেতিয়াও কোনো কথা পতাও নাই কাউৰী চিন্তিত হৈ পৰা দেখি ফেঁচাটোৰ বৰ ভাল লাগিল আঁচনি সফল হোৱা দেখি ফেঁচাটো লাহেকৈ উৰি গৈ নিজৰ বাঁহত বহি টোপনিয়াবলৈ ধৰিলে সন্ধিয়া কুলিটো যেতিয়া গছজোপালৈ উভতি আহিল তেতিয়া কাউৰীটোৱে তাক নিজৰ বাঁহৰ কথা সুধিলে হঠাৎ এনেধৰণৰ কথা শুনি কুলিটো হতভম্ব হ'ল কিছু সময়ৰ পিছত নিজক সংযত কৰি উত্তৰ দিলে নাজানা নেকি যে আমি কুলি চৰায়ে কেতিয়াও নিজৰ বাঁহ নাখাজো গান গোৱাত আমি ইমান ব্যস্ত যে বাঁহ সাজিবলৈ সময়েই নাপাওঁ আজিলৈ পাতটো ইয়াতে সামৰিছোঁ পাঠৰ বাকী অংশ পৰৱৰ্তী ক্লাছত বুজাই দিম থেংক ইউ